Hello students, welcome to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ 10 ৰিভিজন চেপ্টাৰ এক্সাৰচাইজ R1 ৰ কুৱেশ্যন নম্বৰ 8 ডিছকাছ কৰিম। তো চাওঁ ইয়াত কুৱেশ্যন নম্বৰ 8ত কি দিছে। 8ত তোমালোকক কেইটামান MCQ দিছে আৰু এই MCQ কেইটা তোমালোকৰ এক্সামৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট হয়। ঠিক আছে, কিয়নো 45 মাৰ্কছ তোমালোকৰ MCQ আহে। ঠিক আছে, বাকীবিলাক যিমানো বুকত তুমি কুৱেশ্যনছ কৰিবা তাত 45 আৰু অকল MCQতে 45। চ' MCQ ইম্পৰ্টেঞ্চ বহুত বেছি তোমালোকৰ ক্লাছ 10 বৰ্ড এক্সামত। ঠিক আছে, তো চোৱা ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে তোমাক। ফাৰ্ষ্টত কৈছে তোমাক which of the following is a square of an odd natural number। ঠিক আছে, ইয়াত এইটো কথা মত হ'বা odd number। ঠিক আছে, এটা কনচেপ্ট তোমালোকে লিখি ল'বা যে odd নাম্বাৰবিলাক স্কুৱেৰ কৰিলে odd নাম্বাৰে হয় সদায়। ঠিক আছে, odd নাম্বাৰ মানে কোনবিলাক যোনবিলাক 2D ডিভাইড নহয় সেইবিলাকক odd নাম্বাৰ বুলি কেনে কয়। তো odd নাম্বাৰ যিদৰে তোমালোকৰ 1 এটা odd নাম্বাৰ হয়, আৰু যিদৰে তোমাৰ এটা 3 এটা odd নাম্বাৰ হয়, 5 এটা odd নাম্বাৰ হয়, 9 এটা odd নাম্বাৰ হয়, এইবোৰ নাম্বাৰ তোমালোকক 2D ডিভাইড নহয়। আৰু এই odd নাম্বাৰকেইটাক যদি মই স্কুৱেৰ কৰোঁ তেতিয়াহ'লে আনচাৰটো সদায় odd নাম্বাৰে ওলাব। যেনেকৈ 1 স্কুৱেৰ কৰিলে 1, যিটো নেকি odd হয়। 3 স্কুৱেৰ কৰিলে মানে কিমান হয়, 3 স্কুৱেৰ কৰিলে 9, 9টো odd নাম্বাৰ হয়। 5 স্কুৱেৰ কৰিলে 25, 25টো odd নাম্বাৰ হয়। 9 স্কুৱেৰ কৰিলে 81, 81টো odd নাম্বাৰ হয়। তো দেখা পালানে odd নাম্বাৰবিলাক স্কুৱেৰ কৰিলে odd নাম্বাৰ হয়। তোমালোকে ষ্টেটমেণ্টটো লিখি থ'বা যে স্কুৱেৰ অফ odd নাম্বাৰ ইজ অলৱেজ এন odd নাম্বাৰ বুলি কেনে। ঠিক আছে, আকৌ এবাৰ মই ৰিপিট কৰি দিছোঁ, স্কুৱেৰ অফ odd নাম্বাৰ ইজ অলৱেজ এন odd নাম্বাৰ। তো ইয়াত চাওঁ আমি অপশ্যনত আমাক odd নাম্বাৰ ক'ব কৈছে। তো odd নাম্বাৰ কোনটো হয়, তো এইটো চোৱা 256 লাষ্টত 6 আছে। তো 6 থাকিলেতো আনচাৰ নহয় আমাৰ, এইটো ইভেন হৈ গ'ল। 3টো চাওঁ 546 আকৌ 6 আছে, 6 থাকিলেতো আমাৰ ইভেন নাম্বাৰ হয়। ইভেন নাম্বাৰ কোনটো, লাষ্টত কি থাকিলে 2 থাকিলে ইভেন, 4 থাকিলে ইভেন, 0 থাকিলে ইভেন, 6 থাকিলে ইভেন, 8 থাকিলে ইভেন, হয়নে। তো এইটো চোৱা নেক্সট এইটো নাম্বাৰ 4টো 754, ইয়াত 4 আছে, 4 থাকিলেতো ইভেন হয়। তো এইটো আমাৰ নহয় আনচাৰ। তো কোনটোতে বাকী থাকিলে 169, লাষ্টত যদি 9 আছে দেন ইট ইজ এন odd নাম্বাৰ। ঠিক আছে, চ' তোমাৰ শুদ্ধ উত্তৰটো কোনটো হ'ব, তোমাৰ ৰাইট আনচাৰটো হ'ব ফৰ 8A ইজ 196। ঠিক আছে, ইজি আছিলে বহুত, পাৰিবা। বেলেগকৈ যদি নাম্বাৰ এনেকৈ বনাই দিয়ে তেতিয়াহ'লে কনচেপ্টটো মনত হ'বা যে odd নাম্বাৰক স্কুৱেৰ কৰিলে odd নাম্বাৰ হয়। ছাইডত নোট বনাই লিখি ৰাখা যে স্কুৱেৰ অফ এন odd নাম্বাৰ ইজ অলৱেজ এন odd নাম্বাৰ বুলি কেনে। অ'কে, চ' নম্বৰ বিটো চাওঁ। ইয়াত আমাক কৈছে which of the following number will have 1 in the unit place। একেবাৰে ইজি কুৱেশ্যন, এইকেইটা নাম্বাৰৰ কোনটো নাম্বাৰক স্কুৱেৰ কৰিলে লাষ্টত 1 থাকিব বোলে, হয়নে। একেবাৰে ইজি কুৱেশ্যন হয়নে। চোৱা এইফালে 20 ইউনিটটো অকল স্কুৱেৰ কৰিছে। এই 0টোক স্কুৱেৰ কৰিলে কিমান হ'ব, 0টোক স্কুৱেৰ কৰিলে তোমাৰ 0 ওলাব। 18টোক স্কুৱেৰ কৰিলে, 8টোক স্কুৱেৰ কৰিলে কিমান ওলাব, 8 স্কুৱেৰ, 8 8 যা 64, লাষ্টত 4 ওলাব। এই 34ৰ আমি লাষ্টত 4টো স্কুৱেৰ কৰি চাওঁ, 4 স্কুৱেৰ কৰিলে কিমান হ'ব, 4 4 যা 16, লাষ্টত কি ওলাব 6 ওলাব। এই 19টো স্কুৱেৰ কৰিলে কিমান ওলাব, অকল 9টো স্কুৱেৰ কৰিছা, 9 9 যা 81। ঠিক আছে, তো আমাৰ কাৰেক্ট আনচাৰটো কোনটো হ'ব, আমাক সুধিছিলে ন 1 ক'ত ওলাব বুলি কেনে। তো এই 19টোক স্কুৱেৰ কৰিলে 1 ওলাব। তো তোমাৰ কাৰেক্ট আনচাৰটো এইটো এই। ঠিক আছে, 19টো স্কুৱেৰ কৰিলে এই 9 স্কুৱেৰ কৰিলে 81 হ'লে, তাৰপৰা আমি গম পাই গ'লোঁ। আৰু এই থাৰ্ড কুৱেশ্যন যোনটো দেখিছে চি দেখিছে, এইটো এগেইন ভেৰি ইম্পৰ্টেণ্ট MCQ, বাৰে এক্সামত এই কুৱেশ্যনটো সোধে। ঠিক আছে, ইয়াত তোমাক এনেকৈ দুটা নাম্বাৰ দি দিব, 18 স্কুৱেৰ আৰু 19 স্কুৱেৰৰ মাজত কেইটা নেচাৰেল নাম্বাৰ আছে সেইটো সুধিব। হাউ মেনি নেচাৰেল নাম্বাৰ বিটুইন 18 স্কুৱেৰ এণ্ড 19 স্কুৱেৰ, হাউ মেনি নেচাৰেল নাম্বাৰ আৰ দেয়াৰ। ঠিক আছে, এনেকৈ তোমাক বেলেগো দিব পাৰে, 11 স্কুৱেৰ 12 স্কুৱেৰ মাজত কি থাকে। কিন্তু এইটো আমি কেইটামান আৰু ডিছকাছ কৰিম, এইটো আমি চাই লওঁ কেনেকৈ ছল্ভ কৰিম। এনেকৈ যদি দুটা কনজিকিউটিভ নাম্বাৰ দিয়া থাকে, 18 স্কুৱেৰ আৰু 19 স্কুৱেৰ মাজত কেইটা নাম্বাৰ আছে, সদায় তুমি এই সৰু নাম্বাৰটো 2 দি মাল্টিপ্লাই কৰি দিবা। 18 আছে নহয়, ঠিক আছে, 18 স্কুৱেৰ আৰু 19 স্কুৱেৰৰ মাজত কিমানটা নাম্বাৰ হ'ব সেইটো দিছেতো। তো এইটো আমি কেনেকৈ ওলাম, এই 18টোক আমি 2 দি কেনে ইনটু কৰি দিম। ঠিক আছে, এই 2 দি ইনটু কৰিব লাগে, 2 দি ইনটু কৰিব লাগে বুলি এইটো মনত হ'লে হ'ল তোমাৰ। 18 2 কিমান হয় 36। তো অপশ্যন নম্বৰ তোমাৰ 2টো কাৰেক্ট, 36 আছে। ঠিক আছে, কুৱেশ্যনটো চেঞ্জ কৰি কিন্তু তোমাক এনেকৈ দিয়ে 11 স্কুৱেৰ আৰু 12 স্কুৱেৰৰ মাজত কিমান নাম্বাৰ আছে। তো কাক 2 দি ইনটু কৰিম কোৱাচোন, এই 11টোক 2 দি কেনে ইনটু কৰিম, 11টোক। ঠিক আছে, 11 × 2 22। যদি তোমাক সোধে যে
13 স্কুৱেৰ আৰু 14 স্কুৱেৰৰ মাজত কি নাম কেইটা নাম্বাৰ আছে সেইটো কোৱাচোন তো আমি কি কৰিম এই 13টো সৰু হয় না স্মলেষ্ট হয় এই স্মলেষ্ট নাম্বাৰটো 2 দি কিনে ইনটু কৰিম ঠিক আছে 13 টো 26 হ'ব আমাৰ আনসাৰটো আই হোপ তুমি কনসেপ্টটো বুজি পালা ঠিক আছে নেক্সট কোৱেশ্চন তোমাক দিছে which of the following is not a perfect square perfect square কোনবিলাক নাম্বাৰ নহয় মই অলৰেডি শিকাইছোঁ এইটো এক্সাৰসাইজতে আছিলে ওপৰত এটা কোৱেশ্চন আছিলে পাৰফেক্ট স্কুৱেৰ কোনবিলাক নাম্বাৰ নহয় এইটো চাব হ'লে এটা ট্ৰিক আছিলে ঠিক আছে কোৱেশ্চনটো পঢ়িলে তোমালোকে which of the following is not a perfect square কোনটো পাৰফেক্ট স্কুৱেৰ নহয় অপশ্যনছখিনি মই দেখাইছোঁ 441 টো পাৰফেক্ট স্কুৱেৰ নহয় নে 572 নে 576 নে 729 এইটো লাষ্ট ডিজিটটো চাব কৈছিলোঁ মই লাষ্ট ডিজিটটো চাই আমি গম পাওঁ পাৰফেক্ট স্কুৱেৰ কোনো নহয় পাৰফেক্ট স্কুৱেৰ হ'ব হ'লে কোনটো নাম্বাৰ মত হ'ব কৈছিলোঁ পাৰফেক্ট স্কুৱেৰৰ লাষ্টত 1 থাকিব পাৰে লাষ্টত 4 থাকিব পাৰে লাষ্টত 5 থাকিব পাৰে লাষ্ট ডিজিটটো 6 হ'ব পাৰে বা লাষ্ট ডিজিটটো 9 হ'ব পাৰে বা লাষ্ট ডিজিটটো এনেকৈ 2টা 0 হ'ব পাৰে ঠিক আছে এইটো মই মত হ'বলৈ কোনটো কুৱেশ্যন শিকাইছিলোঁ এইটো কোৱাচোন মই এইটো মই শিকাইছিলোঁ এইটো why do the following number are not a perfect question number 2 যেতিয়া কৈছোঁ এই কনসেপ্ট মই বহুত ভালকৈ শিকাইছিলোঁ তোমালোকে এবাৰ এই ভিডিঅ'টো ভিজিট কৰিব পাৰা question number 2 ঠিক আছে সো এইটা মত থোৱা এতিয়া চাওঁ ইয়াত 441 আছে 1 থাকিলে এটা পাৰফেক্ট স্কুৱেৰ হ'ব পাৰে ন তো আমাৰ কোনো নহ'ব পাৰে সেইটো শিকিছে তো এইটো হ'ব পাৰে তো আমাৰ আনসাৰ নহয় নোহোৱাটোহে আমাক লাগে তাৰপিছত এইটো চোৱা 576 লাষ্টত কি আছে 6 আছে তো 6 চোৱা 6 থাকিলেও পাৰফেক্ট স্কুৱেৰ হ'ব পাৰে তো এইটো আমাৰ আনসাৰ क्या हो गया এইটো আমাৰ নহয় 6 আছে সেইকাৰণে এইটো নহয় ঠিক আছে 729 লাষ্টত 9 আছে 9ও থাকিব পাৰে সো আমাৰ পাৰফেক্ট স্কুৱেৰ তো এইটো আমাৰ আনসাৰ নহয় কিন্তু এইটো অপশ্যন চোৱা তোমাৰ 572 লাষ্টত কি আছে 2 আৰু আমি চাওঁ ইয়াত আমাৰ 2 নাই ঠিক আছে 2 দেখা পাইছে নেকি নাই 2 থাকিলে মানে পাৰফেক্ট স্কুৱেৰ হ'ব নোৱাৰে সো তোমাৰ কাৰেক্ট আনসাৰটো কোনটো পাৰফেক্ট স্কুৱেৰ হ'ব নোৱাৰে এইটো পাৰফেক্ট স্কুৱেৰ হ'ব নোৱাৰে 572 এটা পাৰফেক্ট স্কুৱেৰ হ'ব নোৱাৰে বিকজ ইয়াৰ ইউনিট ডিজিটত কি আছে 2 আছে ঠিক আছে বুজি পালা সিম্পল কুৱেশ্যন নম্বৰ 2টো এবাৰ চাই ল'বা একেবাৰে কনসেপ্ট ক্লিয়াৰ হৈ যাব যেনেকুৱা ধৰণৰ কুৱেশ্যন দিলে পাৰিবা কুৱেশ্যন নম্বৰ 2 ভিজিট কৰিবা ঠিক আছে আৰু এইটো এটা লাষ্ট এটা MCQ দিয়া আছে তোমালোকৰ কৈছে যে 2025 স্কুৱেৰ ৰুট কৰিলে 45 হয় তো ৰুট 20.25 কিমান হ'ব সো 2025 45 তো 20.25 তোমাৰ স্কুৱেৰ ৰুট হ'ব ইয়াত 2 ডিজিট আছে তো তোমাৰ আনসাৰটো 1 ডিজিটত হ'ব আনসাৰটো 24.5 হ'ব ঠিক আছে ওকে আমি এক্সাৰসাইজ R1 ইয়াতে কমপ্লিট কৰিলোঁ আই হোপ তোমালোকে MCQখিনি বুজি পালা মই আগলৈ তোমালোকে ভিডিঅ'টো সৰি নট ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি থবা মই আগলৈ তোমালোকৰ এক্সাম ৰিলেটেড বহুত MCQ কৰাই দিম ঠিক আছে যিবিলাক নেকি এক্সামত 100% কনফাৰ্ম আহিব ওকে থেংক ইউ ফৰ ৱাচিং ভিডিঅ'ত শিকোৱা কনসেপ্টবিলাক যদি বুজি পাইছা ভালদৰে দেন লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা ঠিক আছে নেক্সট ভিডিঅ'ত লগ পাই আছোঁ নেক্সট ভিডিঅ'ত আমি এক্সেছ R2 ৰিভিজন এক্সেছ 2 ডিছকাছ কৰিম